বিহু অসমীয়াৰ জাতীয় উৎসৱ। আৰম্ভণি। প্ৰত্যেক দেশৰ প্ৰতিটো জাতিৰ নিজা একোটা জাতীয় উৎসৱ থাকে। জাতিৰ জনসাধাৰণে নিৰ্দিষ্ট সময়ত সমূহীয়াকৈ পতা উৎসৱকে জাতীয় উৎসৱ বুলি কোৱা হয়। অসমৰ জাতীয় উৎসৱ হ'ল বিহু। বিহু কৃষি কৰ্মৰ লগত সম্পৰ্ক থকা উৎসৱ। বিহুতে আমাৰ জাতীয় সংস্কৃতিৰ চিনাকি পোৱা যায়। বিৱৰণ। আমি বছৰৰ তিনিটা বিহু পালন কৰোঁ হওক। বছৰৰ আৰম্ভণিতে অৰ্থাৎ চত বহাগৰ দুমাহিত ৰঙালী বিহু, আহিন কাতিৰ দুমাহিত কাতি বা কঙালী বিহু আৰু পুহ মাঘৰ দুমাহিত মাহ বা ভোগালী বিহু পতা হয়। চত মাহৰ শেষৰ দিনা আৰু বহাগৰ প্ৰথম দিনা ৰঙালী বিহু বা বহাগ বিহু অনুষ্ঠিত হয়। এই সময়ত বসন্ত ঋতুৱে প্ৰাকৃতিক শোভা বঢ়ায়। গছৰ কুঁহিপাত মেলে, সেউজীয়া আৱৰণে পৃথিৱীক জাতিষ্কাৰ কৰে। নাহৰ, তগৰ, কপৌ, কেতেকী আদি ফুলবোৰ ফুলি গোন্ধে মলমলাই থাকে। এনে পৰিৱেশত মানুহৰ মনো ফৰকাল হয়। আনন্দ উৎসৱ পৰিৱেশত পতা এই বিহুক সেয়েহে ৰঙালী বিহু বুলিও কোৱা হয়। চতৰ শেষৰ দিনাৰে পৰা এই বিহু আৰম্ভ হয়। সেইদিনা গৰু বিহু। এই বিহু প্ৰকৃততে গৰু ম'হক মাহ হালধি সানি ওচৰৰ নৈ, বিল, খাল বা পুখুৰী আদিত ধুৱাই সিহঁতক লাও, বেঙেনা, বৰঠেকেৰা, কেৰেলা আদি টুকুৰা দলিয়াই গৰু ম'হৰ শ্ৰীবৃদ্ধি কামনা কৰে। তাৰ পাছত নামঘৰ আদিত নাম গোৱা হয়। আবেলি জন্তুবোৰ ঘৰলৈ আহিলে সেইবোৰক নতুন পঘাৰে বন্ধা হয়। চোতালত জুই জ্বলাই জাগ দিয়া হয়। গৰু ম'হক দীঘলতি মাখিয়তি গছৰ পাতেৰে বিচা হয়। কোনোৱে নাহৰ পাতত মহাদেৱৰ মন্ত্ৰ লিখি ঘৰত খুচি ৰাখে যাতে বতাহ বৰষুণে অপকাৰ নকৰে ৰাতিলৈ জেতুকালৈ। বহাগৰ প্ৰথম দিনা মানুহ বিহু। পুৱাই মানুহে মাহ হালধি সানি গা ধুৱে, নতুন গামোচা বা বিহুৱানেৰে গা মচি নতুন কাপোৰ পিন্ধে। কনিষ্ঠজনে জ্যেষ্ঠজনক সেৱা জনায়, ইজনে সিজনক বিহুৱান যাচে, নামঘৰত নাম কীৰ্তন কৰি আনন্দ উৎসৱ কৰে। মানুহ বিহুৰ পাছদিনা চেৰা বিহু। এইদিনা দৈ পঁইতা ভাত খোৱা নিয়ম। চেৰা বিহুৰ পিছৰ দিনাৰে পৰা বিচনী ব্যৱহাৰ কৰা হয়। কোনো কোনোৱে ৰঙালী বিহু সাতদিনলৈকে পালন কৰে। ৰঙালী বিহু ৰঙৰ বিহু, গতিকে ঢোল, পেঁপা, তাল, টকা লৈ হুঁচৰি গায়। আগৰ দিনত হুঁচৰি গছৰ তলত পথাৰত গাইছিল। কালক্ৰমত এই হুঁচৰি মানুহৰ ঘৰে ঘৰে গোৱা হ'ল, দক্ষিণা আদি লোৱাৰ নিয়ম হ'ল। শোণিতপুৰ জিলাৰ কোনো কোনো অঞ্চলত এতিয়াও গছৰ তলত বিহুৰ হুঁচৰি গায়। বৰ্তমান বিহু নগৰে চহৰে সমূহীয়াভাৱে সন্মিলন পাতি পালন কৰা হয়। বিহু সন্মিলনৰ দ্বাৰা সমন্বয় গঢ়ি উঠে। এই বিহু অসমৰ সকলো জনজাতিয়ে নিজৰ সংস্কৃতিৰে পালন কৰে। এই বিহুৰ পাছৰে পৰাই কৃষকে খেতি আৰম্ভ কৰে। আহিন কাতিৰ দুমাহিত অৰ্থাৎ আহিন মাহৰ শেষৰ দিনা কাতি বিহু বা কঙালী বিহু অনুষ্ঠিত হয়। এই বিহুত উলহ মালহ কম, অভাৱ অনাতনো হয়, সেয়েহে এই বিহুক কঙালী বিহু বুলি কোৱা হয়। বিহুৰ দিনা গৃহস্থৰ ঘৰে ঘৰে তুলসী ভেটি সাজি তুলসী পুলি ৰুৱে, আকাশবন্তি জ্বলাই নাম কীৰ্তন কৰা হয়, পথাৰত ঠন ধৰি উঠা ধান খেতিত বন্তি জ্বলোৱা হয়। পুহ মাহত খেতি চপোৱা কাম শেষ হয়, বতৰো ফৰকাল হয়, ভঁৰালত নতুন ধান, বাৰীত শাক পাচলিৰে উভৈনদী হয়। এনে সময়ত পুহ মাহ আৰু মাঘৰ দুমাহিত মাঘ বিহু বা ভোগালী বিহু উৎসৱ পতা হয়। বিহুৰ আগদিনা উৰুকা। উৰুকাৰ দিনা ৰাইজে সমূহীয়াভাৱে বিল, নৈত মাছ ধৰে। ৰাতি সকলোৱে একেলগে ভোজ খায়। খেৰ, নৰা, বাঁহ, কাঠেৰে মেজি আৰু ভেলাঘৰ সাজে। উৰুকাৰ ৰাতি উজাগৰে থাকি বিহুৰ দিনা পুৱাই মেজি আৰু ভেলাঘৰত জুই জ্বলাই সেৱা কৰে। মেজিত দপদপকৈ জ্বলি উঠে আৰু হিলৈ শব্দে বিহুক আদৰে। কনিষ্ঠজনে জ্যেষ্ঠজনক সেৱা কৰি আশীৰ্বাদ লয়। নাম কীৰ্তন কৰি ঘৰে ঘৰে তৈয়াৰ কৰা কাঠ আলু, ৰঙা আলু, মোৱা আলু আদিও খোৱা হয়। মুঠতে এই বিহু ভোগৰ বিহু। বিহু উপলক্ষে ঠায়ে ঠায়ে মহ যুঁজ, কুকুৰা যুঁজ, বুলবুলি চৰাই যুঁজ, কণী যুঁজ আদি হয়। নাও খেলো এই বিহুৰ বৈশিষ্ট্য। মধ্য অসমত এই বিহু মহা সমাৰোহেৰে পতা হয়।
সামৰণি। বিহু আমাৰ বাপতিসাহোন জাতীয় উৎসৱ। তিনিটা বিহুৱেই আমাৰ বাবে প্ৰয়োজন। তাৰ ভিতৰত ৰঙালী বিহুত আনন্দ বেছি হয়, ইয়াত সকলোৱে যোগ দিয়ে। বিহুৱে আমাক একতাৰ বান্ধোনেৰে বান্ধি ৰাখিছে। অসমীয়া জাতিক থকা পৰ্যন্ত বিহু আমাৰ জাতীয় উৎসৱ হৈ থাকিব। ৰচনাখন সংগ্ৰহ কৰা হৈছিল সহজ অসমীয়া ব্যাকৰণ আৰু ৰচনাৰ পৰা। ধন্যবাদ।